ছাত্র সন্থা শিৱসাগৰ জিলা সমিতিৰ মুখ্য কাৰ্যালয়ত আজি অনুষ্ঠিত কৰা আমাৰ সংবাদ মেলখনত উপস্থিত থকা সন্মানীয় সাংবাদিক বন্ধুসকল, সংগ্ৰামী সতীৰ্থসকল, আচলতে আজি আমি সংবাদ মেলখন কিয় দিব লগা হ'ল আপোনালোকে নিশ্চিতভাৱে জানে যে সৰুতা আহোম ছাত্র সন্থা শিৱসাগৰ জিলা সমিতিখন আজি কিছুদিনৰ আগত কেন্দ্রীয় সমিতিৰ সন্মানীয় সভাপতি মিলন বুঢ়াগোহাঁইদেৱে ভংগ ঘোষণা কৰিছিলে আৰু পৰৱৰ্তী সময়ত লগে লগেই শিৱসাগৰ মহকুমা সমিতিখনো ভংগ ঘোষণা কৰিছিলে। কি পৰিৱেশ আৰু পৰিস্থিতিত পৰি ভংগ ঘোষণা কৰিব লগা হ'ল ইতিমধ্যে সংবাদ মাধ্যমে গোটেই বিষয়টো সবিস্তাৰে প্ৰকাশ কৰিছিলে। সৰুতাহোম ছাত্র সন্থা কেন্দ্রীয় সমিতিৰ সন্মানে যুটীয়া সাধাৰণ সম্পাদক ভাস্কৰ জ্যোতি বৰগোহাঁইৰ নিৰ্দেশ মৰ্মে শিৱসাগৰ জিলা সমিতি, শিৱসাগৰ মহকুমাৰ অন্তৰ্গত জিলাৰ অন্তৰ্গত শিৱসাগৰ মহকুমা সমিতি আৰু নাজিৰা মহকুমা সমিতি পুনৰ গঠনৰ কাৰণে এটা নিৰ্দেশনা প্ৰেৰণ কৰা হৈছিল প্ৰায় দুমাহৰ আগতে। ইতিমধ্যে সেই নিৰ্দেশনা মানি নাজিৰা মহকুমা সমিতিখন পুনৰ গঠন কৰা হয়। পৰৱৰ্তী সময়ত যোৱা মাহৰ 11 তাৰিখে ডিমৌ মহাবিদ্যালয়ত শিৱসাগৰ মহকুমা সমিতিৰ প্ৰতিনিধি সভাখন অনুষ্ঠিত কৰা হৈছিল। সুস্থিৰ এটা সিদ্ধান্ত দিব আমি আশা কৰিছিলোঁ যে সেই সময়ত যিজন সভাপতিয়ে তেনেকুৱা এটা কৰ্ম কৰিছে তেখেতক চৌকচ নটিচ কৰি তেখেতৰ ওপৰত এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰিব, কিন্তু আমি পৰৱৰ্তী সময়ত দেখা পালোঁ তেখেতৰ ওপৰত কোনো ধৰণৰ আইনী ব্যৱস্থা বা কোনো সাংবিধানিক ব্যৱস্থা তেওঁলোকে ল'বলৈ সক্ষম নহ'ল। কিন্তু তাৰ এদিনৰ পাছতেই সেই সময়ৰ মহকুমা সমিতিৰ সদ্যপ্ৰাক্তন সম্পাদক সুমিত কুমাৰ সন্দিকৈ, লগতে আৰু সন্মানীয় জিলা সমিতিৰ উপসভাপতি দীপন বৰুৱা, শিৱসাগৰ মহকুমা সমিতিৰ সাংগঠনিক সম্পাদক ভীমকান্ত গগৈ আৰু লগতে শিৱসাগৰ মহকুমা সমিতিৰ মুখ্য উপদেষ্টা গোবিন গগৈ ডাঙৰীয়াক, জিলা সমিতিৰ মুখ্য উপদেষ্টা গোবিন গগৈ ডাঙৰীয়াক অসাংবিধানিক কিছু কৰ্ম কৰাৰ বাবে তেওঁলোকে বহিষ্কাৰ কৰিছে বুলি কেন্দ্ৰীয় সমিতিৰ যুটীয়া সাধাৰণ সম্পাদক ভাস্কৰ জ্যোতি বৰগোহাঁই সংবাদ মাধ্যমলৈ প্ৰেছ বিবৃতি প্ৰেৰণ কৰিলে আৰু তেখেতসকলক সংগঠনৰ প্ৰাথমিক সদস্যৰ পৰা বহিষ্কাৰ কৰা বুলি ঘোষণা কৰিলে। কিন্তু আমি এটা কথা বুজিব নোৱাৰিলোঁ, ছাত্ৰসন্থাৰ শিৱসাগৰ জিলা সমিতিৰ মুখ্য কাৰ্যালয়ত উপস্থিত হোৱা সংবাদ মেলত উপস্থিত থকা আমাৰ শিৱসাগৰ জিলাৰ সাংবাদিক বন্ধুসকল সকলোকে মই মান্য অনুসাৰে আপোনালোকক শ্ৰদ্ধা জনাইছোঁ, নমস্কাৰ জনাইছোঁ। ইতিমধ্যে আমাৰ মিণ্টুৰ দৰে বিশেষ বক্তব্যত আপোনালোকক সকলো ব্যক্ত কৰিছে, তাৰ বিষয়ে মই ক'বলগীয়া নাই। বিশেষকৈ আমাৰ কেন্দ্ৰীয় সমিতি আমাৰ শিৱসাগৰ জিলাৰ বিভিন্ন আঞ্চলিক সমিতিৰ যি দাবী সেই দাবী কোন ছাতে নস্বাত কৰিছে আজিলৈকে ইয়াৰ বিষয়ত কোনো ষ্টেপ প্লান দেখা নহ'ল। তাৰ বাবে আমি আজি পৰৱৰ্তী সময়ত আজি সদৌ টাইম চাৰ্টাৰ মজিয়াত 30খন আঞ্চলিকে একগোট হৈ আমি স্বতন্ত্ৰভাৱে আজি শিৱসাগৰ জিলা সমিতি আমি ঘোষণা কৰিবলগীয়া হ'ল। আমি দুখীয়াকৈ জনাব বিচাৰিছোঁ যে সদৌ টাইম চাৰ্টাৰ পবিত্ৰ মজিয়াত আমি এইখন সংবিধানক সন্মান জনাই বিভিন্ন সময়ত আমি কাৰ্যসূচী কৰি আহিছিলোঁ। মই 17 বছৰে সদৌ টাইম চাৰ্টাৰৰ মজিয়াত আছোঁ। এই 17 বছৰে বিভিন্ন সময়ত জাতিগতভাৱে সদৌ টাইম চাৰ্টাৰ সংগঠন কৰাৰ সবল কৰাৰ স্বাৰ্থৰ লগতে আহোম জাতি যিদৰে আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত প্ৰবল সংগঠনটোৰ সবল দাবীদাৰ মই আছিলোঁ। এই ক্ষেত্ৰত আমি আজি দুখে সদৌ টাইম চাৰ্টাৰৰ এখন স্বতন্ত্ৰ আমি জিলা সমিতি গঠন কৰিবলগীয়া হৈছে। কি পৰ্যায়ত গঠন কৰিবলগীয়া হৈছে হয়তো আপোনালোকৰ হয়তো ইতিমধ্যে ব্যক্ত হৈছে, বিভিন্ন সময়ত আপোনালোকে হয়তো মিডিয়াৰ আগত দেখিছে, কোনোবা এজনে বহিষ্কাৰ কৰিছে, কোনোবা এজনে উঠাই লৈছে। এই বিভিন্ন সময়ত এই কেন্দ্ৰীয় সমিতিৰ বিষয়বীয়াসকলে এই বিষয়ত শিৱসাগৰ জিলাৰ যিমানখিনি শাখা সমিতি আছিলে কাৰো লগত আজিলৈকে আলোচনা কৰি মীমাংসাটো সমাধান কৰাৰ কোনো চেষ্টা নকৰিলে। তাৰ বাবে পৰৱৰ্তী পৰ্যায়ত আজি সদৌ টাইম চাৰ্টাৰ পবিত্ৰ মজিয়াত আঞ্চলিক সমিতিৰ প্ৰবল দাবীত আজি সদৌ টাইম চাৰ্টাৰ আমি শিৱসাগৰ জিলাৰ স্বতন্ত্ৰ আমি জিলা সমিতি হিচাপে ঘোষণা কৰিলোঁ। পৰৱৰ্তী সময়ত আমি শিৱসাগৰ জিলা সমিতিয়ে আমি আহোম জাতি যায় কেনেদৰে আগবাঢ়ি লৈ যাব পাৰে, জনজাতিকৰণৰ এটা প্ৰবল দাবী আছে, সেই দাবীটো কেনেদৰে আগবাঢ়ি লৈ যাব পাৰে তাৰ ওপৰত বিস্তৃত আমি কাৰ্যসূচী ঘোষণা কৰিম। আগন্তুক দিনত আমি প্ৰতিষ্ঠা দিৱস নিৰাৱিয়কে এই কাৰ্যালয় আমি অনুষ্ঠিত কৰোঁ অহা 15 জুলাইত।